এইটো ৰাস্তা মই ভাবো বিজেপি চৰকাৰৰ বিফলতা এটা স্মাৰক আৰু তেওঁলোকৰ জুমলাবাজি এটা স্মাৰক। আজি প্ৰায় 5 বছৰ হৈ গল আৰু একো আমি দেখা পোৱা নাই, একো পৰিৱৰ্তন ইয়াত আমি দেখা পোৱা নাই। তেওঁতো প্ৰায় বিজেপি চৰকাৰ 10 বছৰ সম্পূৰ্ণ হ'ল 2014 চনৰ, এইটোতো কেন্দ্ৰ চৰকাৰৰ পৰা যে কি কৰিলে, ইমানবাৰ নীতিন গাডকাৰী ডাঙৰীয়া আহিলে, ডাঙৰ ডাঙৰ কথা কয় পাৰ্লিয়ামেণ্টত, আমি সদায় তেখেতক ডাঙৰ ডাঙৰ কথা কোৱা আমি শুনা পাওঁ, কিন্তু ইয়াততো সমস্যা সমাধান কৰিব নোৱাৰিলে। এইটো এটা বিজেপি চৰকাৰৰ বিফলতা এটা স্মাৰক। তেওঁ মানুহবোৰ সেইকাৰণে লাহে লাহে বিজেপিৰ কথাৰ ওপৰত বিশ্বাস নকৰে আৰু মানুহবোৰ গম পাই গৈছে যে কংগ্ৰেছ চৰকাৰৰ দিনত যিদৰে কাম হৈছিল, যিদৰে কাম স্মুথলি হৈছিল, আৰু সেইকাৰণে মানুহবোৰ পুনৰবাৰ কংগ্ৰেছ ঘূৰি অহাটো। সমাগত দেশৰ সাধাৰণ নিৰ্বাচন, ইতিমধ্যে প্ৰতিটো শাসকীয় বিৰোধী প্ৰতিটো ৰাজনৈতিক দলেই নিৰ্বাচনক লৈ টঙালি বান্ধিছে। এইবাৰ লোকসভা নিৰ্বাচনত যোৰহাটৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হ'ব পাৰে নেকি বিৰোধীৰ প্ৰধান ইছ্যু? কাৰণ 2014 চনতেই আধাৰশিলা কৰা যোৰহাটৰ পৰা শিৱসাগৰলৈ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ যোৱা 9টা বছৰতো নহ'ল সম্পূৰ্ণ, যিটোক লৈ বিৰোধীয়ে নহয় সাধাৰণ জনতাও আজিৰ তাৰিখত ক্ষোভিত। দেখা গৈছে যে কাকডঙাৰ পৰা জাজিলৈকে এই পথছোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ফৰেনলৈ উন্নীতকৰণৰ কামটো ইমান লেহেমীয়া গতি চলিছে, তাৰ বাবে জনতাই, জনসাধাৰণে, এই অঞ্চলৰ জনসাধাৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে, পথচাৰীয়ে দুৰ্ভোগ ভুগিবলগীয়া হৈছে, বিভিন্ন ধৰণৰ দুৰ্ঘটনা সংঘটিত, দৈনিক মানুহে মৃত্যু কাকতালি ল'বলগীয়া হৈছে। এনে প্ৰেক্ষাপটত এই পথটোৰ যে এনে দুৰৱস্থা, এই অঞ্চলৰ জনসাধাৰণে ইয়াক হয়তো নিৰ্বাচনী ইছ্যু হিচাপে ব্যৱহাৰ কৰিব, ডেফিনেটলি কৰিব, আৰু ইয়াৰ সুফল আৰু কুফল কোনে ভোগ কৰিব সেই কথাটো কিন্তু সময়ে ক'ব। এই কথাটো আমি আগত ৰাখিছোঁ, লক্ষ্য ৰাখিছোঁ যে এই অঞ্চলৰ জনসাধাৰণে যি দুৰ্ভোগ ভুগিছোঁ এই পথছোৱাৰ উন্নীতকৰণৰ ক্ষেত্ৰত, ফৰেনলৈ উন্নীতকৰণৰ ক্ষেত্ৰত চৰকাৰৰ যি হেমাহি, বিভাগীয় কৰ্তৃপক্ষৰ যি হেমাহি দেখিছোঁ, এই হেমাহিৰ কুফল আৰু ইয়াৰ সুফল কোনে ভুগিব সেইটো কিন্তু সময়ে হ'ব। দুৰ্ভাগ্যৰ কথাটো এইকাৰণে হৈছে যে 14-9 বছৰে সম্পূৰ্ণ কৰিব নোৱাৰা পথটো আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে চলিত বৰ্ষৰ জুন মাহত কেনেধৰণে সম্পূৰ্ণ কৰিব এই কথাটো কিন্তু যথেষ্ট হাস্যকৰ, ৰহস্যজনক হৈ পৰিছে। আমি কথা বুজি পোৱা নাই যে দুটা বা তিনিটা কোম্পেনীক এই পথ নিৰ্মাণৰ কাৰণে পুনৰ তেওঁলোকে যদি নিবিদা জাৰি কৰিছে, আহ্বান কৰি তেওঁলোকক দায়িত্ব দিছে কামৰ উন্নয়নৰ কাৰণে, কিন্তু জুন মাহৰ ভিতৰত 2 বা 3 মাহৰ ক্ষেত্ৰত এটা সাংঘাতিক কাম কেনেধৰণে সম্পন্ন কৰিব এই কথাটো আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে জানিব, আমাৰ বাবে ৰহস্য হৈ থাকিল। যোৱা 9টা বছৰেও সম্পূৰ্ণ নহ'ল 60% কাম, 4টাকৈ ঠিকাদাৰী প্ৰতিষ্ঠানে নাম মাত্ৰ কাম কৰিয়েই পলায়ন কৰিলে। এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে অহা বাৰিষাৰ আগ মুহূৰ্তত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সম্পূৰ্ণ হ'ব, কিন্তু এয়া জানো সম্ভৱ?